কি খবৰ সকলোৰে আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে আৰু মই পূজাই আপোনালোক সকলোকে মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ আৰু আজি হ'ল সৰস্বতী পূজা আৰু আপোনালোক সকলোকে সৰস্বতী পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু মোৰ লগত আছে এতিয়া মুনু হাই হাই আৰু এতিয়া সৰস্বতী পূজাটো ইমান ধুনীয়াকৈ সকলোৱে সকলো ছোৱালীয়ে সাজোন কাচোন কৰে যাম আমি ঘৰতো চাকি বন্তি দি উঠিলোঁ আৰু এতিয়া আমাৰ গাঁৱতে এতিয়া আমি যাম গাঁৱতো আমাৰ সৰস্বতী পূজা পাতে আৰু আপোনালোককো দেখুৱাম বুলি কিনে ভাবিলোঁ আশা কৰোঁ আপোনালোকে চাই ভাল হ'ব যিহেতু চাদৰ মেখেলা পিন্ধি যাম আৰু ইয়াৰ চাদৰ এতিয়া জাপিবলৈ ওলাই লৈছোঁ এই বেছি ষ্টাইলিছ নহয় চিম্পলে হয় আৰু এতিয়া চাদৰখন জাপি লওঁ তাৰপিছত পিন্ধি ওলাই মেলি যাম আৰু ইফালে মুনু কি কৰি আছা তুমি ধুনীয়া লাগিছে দেই পূৰা মোৰ কাপোৰযোৰ পিন্ধা হৈ গ'ল কিবাকে পিন্ধিলোঁ আৰু ইমান দীঘল মানে চাদৰখন মই মানুহজনী চাপৰ ন একদম কষ্ট হৈ গৈছে পিন্ধোতে এতিয়া কৰিব আছে মোৰ চুলিকেইডাল বান্ধিব আছে আৰু মুখখনত অকণমান কিবা কিবি লগাই লওঁ তেতিয়া ভাল লাগিব ন চাওঁ কি লগাইছা তুমি কি লগাইছা দেখাই দিয়াচোন কিয় লগাইছা সেইটো এইটো আইচেডো এইটো মই আইচেডো লগাইছোঁতো তাৰপিছত সি কি কৰিছে তাক মই মূৰটো লগাব দিয়া নাছিলোঁ যে সি এটা তাৰ নিজৰে কালাৰ এটা লৈ আনিছে তাকে লগাই আছে কৰোঁ আৰু এতিয়া পূৰা সম্পূৰ্ণকৈ এতিয়া সম্পূৰ্ণ হা তুমি মাদুৰা তুমি মাদুৰা তাত ইফালে মোক তেল লগাই দি আছে মই একদম তেতিয়াৰ পৰা হোৱাই নাই ইফালে মায়ে একদম গালি পাৰি পাৰি ওলাই গ'লে থেংক ইউ কাঁচা বাদাম গাই শুনোৱাচোন কাঁচা বাদাম কাঁচা বাদাম কাঁচা বাদাম কাঁচা বাদাম আলু ভাজাটো বাদাম চিংৰাটো বাদাম বানামেই বাদাম এইটো বেলেগ গান আৰু এতিয়া আমি ওলালোঁ পামেগৈ আৰু ওচৰতে গাঁৱৰে যেতিয়া বৌ আছে এইফালে চাকচি এইফালে মুনু এইফালে আছে চুনু আৰু এইফালে আছে জেঠিহঁত এইয়া আমি পুৰা দৌৰি আছো এতিয়া সেইফালে এটা ধুনীয়া এটা একো ধুনীয়া ঠাই নহয় বাৰু তাতে ভিডিঅ' ফটো উঠিম তাতে মানে ইমান মানুহ আছে লাজে লাগে অকল ডাঙৰ ছোৱালী নাইয়ে ময়ে আছো অকল বাকীবিলাক নায়ে অহাই নাই দেৰিকৈ আহিব আৰু ক'ত তাত লাগি যাবি নেকি যাওঁ যাবি বতৰটো ইমানেই বেছি বেয়া যে আমি যেনেকৈ মই দেখিছোঁ দেখাম হা বতৰটো বহুত বেয়া তেনেকৈ হাহাকাৰকৈ খোৱা হ'ব আৰু ইফালে চবেই ভাত খাবৰ কাৰণে বহিলে গাঁৱৰ মানুহ পূজা চাব আহিছিলি নাম দুৰ্গ আছিলো আমাৰ পুৰা নামৰ হেড আমাৰ এটা জানাজী আগত লাগি কেনেকুৱা পূজা ভাল লাগিল ভালে মোৰো ভাল লাগে ক'ত বিয়া হ'ব আমাৰ ফুটকি বিজিতা হাই মোৰ ভাত খাই কিনে এতিয়া একদম জলদি জলদি ঘৰত গৈ আছে বৰষুণে খেলি আছে এইফালে ইমান জোৰত আহিছে বৰষুণ এয়া দেখিছোঁ ইমান ক'লা হৈ গৈছে মোবাইলত বাৰু বেছিকৈ গম নাপায়
I'm going to go to the house.